এইটো পৰীক্ষাৰ সহায়ত তুমি কেনেকৈ কনভেকচন কাৰেণ্ট প্রবাহিত হয় তাক চাব পাৰা ইয়াৰ বাবে তোমাক লাগিব পানীৰে পূৰ্ণ এটা জাৰ এটা ফিল্ম ৰোল কেন ফুড কালাৰ আৰু পটাছিয়াম পাৰ্মাংগান এটা ফিল্ম ৰোল কেন লোৱা তাত পটাছিয়াম পাৰ্মাংগন লৈ গৰম পানী ঢালি দিয়া এইবাৰ কেনৰ ঢাকোন মাৰি ঢাকোনৰ মাজভাগত এটা ফুটা কৰা আৰু এডাল সূতা বান্ধি দিয়া যাতে ঢাকোনখন উঠাব পাৰা এইবাৰ সূতাৰে ডাঙৰ ঠাণ্ডা পানীৰ জাৰটোত সুমুৱাই দিয়া দেখিবা কনভেকচনেল কাৰেণ্ট ওপৰলৈ গৰম পানীৰ ঘনত্ব কম হোৱা বাবেই ই ওপৰলৈ উঠি কাৰেণ্টৰ সৃষ্টি কৰে এই দৃশ্যটো দেখিবলৈ লাভাৰ উদ্গীৰণ হোৱা যেনৰ দৰে দেখি ৰঙা গৰম লাভা যেন আগ্ৰেগিৰিৰ পৰা ওলাই আহিছে তুমি এই দৃশ্য ওপৰৰ পৰা উপভোগ কৰিব পাৰা গৰম ৰঙীন পানীত পৰা ধোঁৱা ওলাব আৰু লাহে লাহে ঠাণ্ডা পানীৰ সৈতে মিহলি হৈ যাব কনভেকশ্যন কাৰেণ্ডৰ দেখিবলৈ নিউক্লিয়াৰ ক্লাউডৰ দৰে লাগিব